हेलो एवरीवन, वेलकम टू माय चैनल स्वीटी नंदन जर्नी। ए टू मोर थर्ड वीडियो होय, थर्ड एंड लास्ट वीडियो होय विंटर केयर सीरीज और जीटू होल इम्यूनिटी बूस्टिंग और ऊपर ए वीडियो तो एक्चुअली मैं कवर करीम बेबीर कैने के इम्यूनिटी तो बूस्ट करिबो पारी, कैने के फाइट करिबो पारी इन दिस एक्चुअली विंटर जीवो फ्लू होय, की फूड माने खुआबो पारी बेबीक हे गुटेखिनिर उपरत आमी कथा पातिम। सो मैं ए सीरीज तो बेसिकली मैं विंटर केयरर उपरत ऑलरेडी लास्ट दुटा वीडियो कोरी थोइसु, जितु प्रथम तो आसिले क्लोदिंगर उपरत आरो सेकेंड तो आसिले स्किन केयरर उपरत, आरो आजि जितु मैं कथा पातिम हेतु होल इम्यूनिटी बूस्टिंगर उपरत। आई होप आपनालोके ए भिडिओटो गुटे हेखलैके साय तितियाहे आपनालोके ईच एंड एवरी पॉइंट टू बुझी पाबो, एंड हेतुए आपनालोकक एक्चुअली ए कम्प्लीट जितु जर्नी होय हेतुत हेल्प करिबो। सो याते मय प्रथम कब बिचारिसु एटा फैक्ट, जितु माने आमी सबेउ जानु आरो आपनालोकेउ जानातु खूब दरकार होय जदि ने जाने, जीरोर परा टू इयर्स लैके जदि बेबीर 8 to 9 टाइम्स फीवर बा कोल्ड बा किबा धरनर कफ बा एनी टाइप अफ फ्लू होय, हेटुक एक्चुअली नॉर्मल लग कैलकुलेट करा होय। एज पर डॉक्टर, डॉक्टरे कोय जे आपनालोकर जदि बेबीर 2 इयर्स लैके 0 to 2 इयर्स लैके 8 to 9 टाइम्स जितिया जदि फ्लू होय बा जिए होय, हेतु बेसिकली भाल होय, इनफैक्ट होबो दिबो लागे, कारण बेबी जितु नेचुरल जितु इम्यूनिटी होय हेतु बेसिकली हेल्प करे फाइट करिबर कारणे, माने तितिया हे बेबी भितरर पर जितु इम्यूनिटी होय हेतु स्ट्रांग होय, सो दैट बेबी एतु फाइट करिबो पारे। सो ए वीडियो तो एक्चुअली आमी कथा पातिम इम्यूनिटी तो केने के बूस्ट करिबो पारी। आमी सबे जानु विंटर और बेसिकली की होय, इमान बेसी ठंडा होय, गरम होय, टेम्परेचर तो बहुत बेसी फ्लक्चुएट करे, सो इट इज वेरी डिफिकल्ट, माने एज अ डांगर मानु एडल्टर कारणे बहुत डिफिकल्ट होय आरो होरु बाय बेबी कारणे तो आरो डिफिकल्ट होय टू मेंटेन दी टेम्परेचर, इनफैक्ट मेंटेन दी इम्यूनिटी। सो हे इम्यूनिटी तो बेसिकली माने बढ़ाबर कारणे आमी की करिबो लागिबो, कारण ए विंटरत फ्लू होबो बेबी, कफ होबो, कोल्ड होबो, डांगररो होय होरुरो होय, इनफैक्ट होरु बेबी एक्चुअली रेजिस्टेंस पावर तो अलप कम थाके, हेतु कारणे आमी बेबी इम्यूनिटी तो बेसी इंक्रीज करात आमी की प्रिकॉशंस लबो लागे, हे कंप्लीट प्रिकॉशनर माने स्टेप बाय स्टेप मय ए भिडिओटोत कवर करिम। सो आई होप भिडिओटो स्टार्ट करूँ। सो नम्बर वन हल ब्रेस्ट मिल्क। ब्रेस्ट मिल्क आमी सबे जानो एतु वन अफ द बेस्ट सोर्स अफ माने कि कब आपनार भाल इम्यूनिटी तो माने गेन करा बेस्ट सोर्स होय। ब्रेस्ट मिल्कत आपनालोकर आयरन थाके, लगते ब्रेस्ट मिल्कत एनेकुवा एटा एंटीबॉडी थाके जितुए बेबीर बॉडीर भितरत गई किने माने जी इनफेक्शन्स आसे हेतु फाइट करिबर कारणे पावर दिए। सो हेतु कारणे जितिया लके आपनालके ब्रेस्ट फीडिंग कराबो पारे तितिया लके करुवा तो खुबे भाल होय। इनफैक्ट आपनालके जदि इनटू विंटर टाइम जो ठंडार दिन बेबीक रैपिडली करवाब लगे और बेसि भल है, तीन कि पटक बेबीर सर्दी कह जर यूर दूर रखे। नम्बर सेकेंड पॉइंट टू हल हैंड वॉश। एक्चुअली इतना आम जीत कोविड-19 आम सबे बहुत अवेयर हो, बट स्टिल आम माजे माजे पहरी जाऊँ, सदा आम हैंड वॉश लगे एज अ मदर, नॉट ओनली एज अ मदर, एज अ फादर, घर डांगरे तो लगे बेबी तो लोर आगते तारगते बेबीको हैंड वॉश कराई थकब लगे इन अ डे मिनिमम 5-6 टाइम्स, कारण कि है बेबिये क्रॉल करे, बेबिये एटु बस्तु सुए हेटु बस्तु सुए, सो जिपुर डस्ट आसे हिहतर हातत लागिए जाए, सो हेतु कारणे जिमान पारे आपनालोके बेबीरु हैंड वॉश कराबो, इट इज वन ऑफ दी हाइजीनिक
পার্ট আপনালোকে ভাবক বেবিক যদি হ্যান্ড ৱাশ কৰাই ৰাখে তেতিয়া কি হ'ব বেবিয়ে মুখত হাতটো যেতিয়া ভৰাব সেই বেক্টেৰিয়াবিলাক মুখেৰে নাযায় একচুৱেলি মেইন বেক্টেৰিয়া যোৱাৰ ৰিজন হ'ল মুখ মানে মুখৰ পৰা যায় আৰু নাকৰ পৰা এই দুটা বস্তুৰ বেবিয়ে যদি লেতেৰা বস্তু চুই মুখত হাতটো ভৰাই দিয়ে ডেট মিনছ বেবিৰ পেটত গোটেই যি বেক্টেৰিয়া আছে সোমাই যাবগৈ চ' অলৱেজ হাত এদিনত মিনিমাম 6-7 টাইমছ আপোনালোকে ধুৱাব লাগিব নম্বৰ থাৰ্ড পইণ্টটো হ'ল যিবোৰ মানুহ ধৰক ডাঙৰ হওক সৰু হওক বা সৰু বেবী হওক সিহঁতৰ যদি কাহ চৰ্দি বা কিবা ধৰণৰ ফ্লু হৈ আছে সিহঁতৰ পৰা একচুৱেলি দূৰত ৰখাটো খুব ভাল হয় ইনফেক্ট এজ এ পেৰেণ্টছ আপোনালোকেও দূৰত থকাটো খুব ভাল হয় কাৰণ কি আপোনালোকৰ মেইন ইমিউনিটিটো বহুত দৰকাৰ চ' ডেট আপোনালোকে এনি টাইম বেবীৰ লগত লাগি থাকে চ' সেইটো কাৰণে আপোনাৰ ইমিউনিটিটো যদি ষ্ট্ৰং থাকে তেতিয়াহে বেবীৰ থাকিব চ' এইটো কাৰণে যোনবোৰ মানুহৰ এনেকুৱা হৈ আছে ফ্লুজ বা ক'ল্ড বা ফিভাৰ সিহঁতৰ পৰা দূৰত ৰাখিব একচুৱেলি কি হয় এইবিলাক মানে সিহঁতৰ যিটো অক্সিজেনটো যিটো এৰি আছে সেইটো মানে এয়াৰৰ লগত কণ্টামিনেট হৈ কিনে আপোনাৰ বেবীৰ তালৈ আহিব পাৰে বা আপোনাৰ তালৈ আহিব পাৰে চ' সেইটো কাৰণে উইণ্টাৰত দিছ ইজ ভেৰি মাচ ইম্পৰ্টেণ্ট নট অনলি অন উইণ্টাৰ বেচিকেলি ইন এনি ৱেডাৰ যাৰে এনেকুৱা হৈ থাকে সিহঁতৰ পৰা দূৰত থাকিব লাগে সৰু বেবীয়ে নহয় ইনফেক্ট ডাঙৰেও অলপ দূৰত থাকিব লাগে আৰু উইণ্টাৰত স্পেচিয়েলি ডাবল কেয়াৰ অফ হাইজিন হাইজিনটো ডাবল আপ হৈ যায় কাৰণ কি হয় বেবীৰ পটককৈ চৰ্দি লাগি যাব পটককৈ ক'ল্ড লাগি যাব পটককৈ ফিভাৰ হৈ যাব এণ্ড ইট ইজ ভেৰি ডিফিকাল্ট মানে টু মানে বেলেঞ্চ কৰাটো সেইকাৰণে হাইজিন পাৰ্টটো মেইনটেইন কৰাটো খুবেই দৰকাৰ হয় নম্বৰ ফ'ৰটো হ'ল স্মক যদি আপোনালোকৰ ঘৰত কোনোবাই স্মকিং কৰি আছে বা বাহিৰত কোনোবাই কৰি আছে অলৱেজ বেবীক সেই জেগাটোৰ পৰা দূৰত ৰাখিব কাৰণ স্মকত এনেকুৱা কিছুমান পাৰ্টিকলছ আছে যিটোৱে বেবীৰ মানে ইমিডিয়েটলি ইমিউনিটিটো ন লো ডাউন কৰি দিব পাৰে চ' সেইটো কাৰণে আপোনালোকৰ ঘৰতো যদি আপোনালোকে কোনোবাই স্মক কৰে বা যোনে নকৰে ইনফেক্ট হেণ্ড ৱাশ কৰি ইনফেক্ট কাপোৰো চেঞ্জ কৰি কিনেহে বেবীক ল'ব দিব আদাৰ দেন দেট এলাওৱে নকৰিব মানুহে যদি বেয়াও পায় সেইটোৰ কাৰণে এবছলিউটলি ফাইন বিকজ ইয়'ৰ বেবীজ হেল্থ ইজ ম'ৰ ইম্পৰ্টেণ্ট দেন এনিথিং এলছ চ' সেইটোৰ কাৰণে বহুত দৰকাৰ হয় সেইটো তাৰ ফিফ্থ পইণ্টটো হ'ল বেবীক ঠাণ্ডাৰ দিনত স্পেচিয়েলি বাহিৰত লৈ যাব ফ্ৰেছ এয়াৰ দিব বহুতে কি কৰে মানে কি ঠাণ্ডা পাব বাহিৰত নিনিও বা মানে এনেকুৱা থাকে নহয় এইটো ৰং হয় যদি আপোনালোকে বেবীক বাহিৰলৈ ফুৰাবলৈ লৈ যায় যিটো ফ্ৰেছ এয়াৰ পাব সেইটোৰে কি হ'ব বেবীৰ যিটো ৰেস্পিৰেটৰি ছিষ্টেম হয় সেইটোৰে মানে গোটেই ভিতৰৰ যিটো ইনপ্ৰিয়ৰিটি এয়াৰ বোৰ থাকে সেইটো বেচিকেলি ওলাই আহিব আৰু ফ্ৰেছ এয়াৰ যাব যিটো লাংছত যদি কিবা লাগি থাকে ইনপিউৰিটি সেইটোও মানে ৰেস্পিৰেটৰি ছিষ্টেমটো গোটেই ফ্ৰেছ হৈ কিনে ওলাই যায়গৈ চ' সেইটো কাৰণে বহুত ইম্পৰ্টেণ্ট এইটো এটা ষ্টাডিজে কৈছিলে বহুত আগতে এইটো ফ'ল' কৰে যে মানে ঠাণ্ডাৰ দিনত ৰাতিপুৱা বাহিৰত মানে অলপ অলপ যেতিয়া সূৰ্যটো ওলায় তেতিয়া বহিবই লাগে তেতিয়া কি হয় ফ্ৰেছ এয়াৰো পোৱা যায় লগতে ছানৰ যিটো ৰে হয় সেইটোও পোৱা যায় যিটো এবছলিউটলি ভাইটামিন ডিৰ বহুতখিনি হেল্প কৰে আৰু বেবীকটোতো ভাইটামিন ডিৰ বহুত দৰকাৰ চ' ঠাণ্ডাৰ দিনত স্পেচিয়েলি আপোনালোকে সোনকালে উঠি বেবীক বাহিৰলৈ লৈ যাব ৰাতিপুৱাৰ যিটো ছান ৰে হয় সেইটো বেবীক দিবৰ চেষ্টা কৰিব নম্বৰ ছিক্স পইণ্টটো হ'ল ফ্লু শ্বটছ ইনফ্লুৱেঞ্জা বুলি কেনে এটা ভেকচিন আছে যিটো বেচিকেলি টাইম টু টাইম দিয়া হয় সেইটো ভাইৰাছ যিকোনো ফ্লু বা যিকোনো ভাইৰাছৰ পৰা একচুৱেলি বাচিবলৈ দিয়া হয় এইটো ছিজনেল হয় এইটো আফটাৰ ছিক্স মান্থছ লগোৱা হয় টু শ্বটছত লগোৱা হয় যিটো মানে আজি যদি আপোনালোকে এটা লগালে উইদিন 28 ডেইজ আৰু এটা শ্বট লগোৱাটো দৰকাৰ হয় চ' বেচিকেলি এইটো মানে এইকাৰণে দিয়া হয় বিকজ বেবীৰ যিটো ইমিউনিটি আছে সেইটো বুষ্ট কৰে বহুত জেগাত এই ইনফ্লুৱেঞ্জা বুলি কেনে যিটো ভেকচিন হয় এইটো বহুত জেগাত নিদিয়ে ইনফেক্ট আমাৰ কেছতো এনেকুৱা হৈছিলে যেতিয়া আমি সুধিছিলোঁ যে আনাডাৰ আৰু এটা ভেকচিন উইচ ইজ মানে কেতিয়াবা ডক্টৰে কয় আপোনালোকৰ ওপৰত কথা লগাবও পাৰে নলগাবও পাৰে
সো তো সেইটো টাইমত একচুৱেলি কি হয়, আমিও ভাবিছিলোঁ যে মানে পেইন কৰিব বেবিক, আকৌ এটা ভেকচিন দিয়াটো। দেন উই কেম টু নো, ডক্টৰে যেতিয়া আমাক বুজালে ছিজনত একচুৱেলি যিবোৰ ফ্লুজ হয় বা যিবোৰ ভাইৰাছ এটেকছ হয় বা যিকোনো ধৰক ক'ল্ড হ'ল, কাফ হ'ল, এইবোৰ যেতিয়া হয়, চ' সেই টাইমত একচুৱেলি এই ইনফ্লুৱেঞ্জা যিটো ভেকচিন হয় এইটোৱে একচুৱেলি বহুতখিনি হেল্প কৰে। সো আই এম শ্যৰ আপোনালোকেও আপোনালোকৰ পেডিয়াট্ৰিচিয়ানৰ লগত কথা পাতিব, এণ্ড এই ভেকচিনটো স্পেচিয়েলি আফটাৰ ছিক্স মান্থছ আপোনালোকে এনি টাইম দিব পাৰে, কোনো হেৰি নাই বা কোনো ডিলে কৰি মানে দেৰি হ'লে বোলে লগাব নোৱাৰি তেনেকুৱা একো নাই, এইটো আপোনালোকে লগাব পাৰে উইদিন টু ইয়াৰ্ছৰ ভিতৰত। চ' আপোনালোকে কনচাল্ট কৰি ল'ব আপোনালোকৰ ডক্টৰৰ লগত, পেডিয়াট্ৰিচিয়ানৰ লগত, এণ্ড মাষ্ট আপোনালোকে দিব যিটোৱে একচুৱেলি সেই টাইম পিৰিয়ডটোত, সেই ছিজনটোত স্পেচিয়েলি বেবীৰ ইমিউনিটিটো যিটো হয় সেইটো বুষ্ট কৰাত বহুতখিনি সহায় কৰিব। তাৰপিছত আপোনালোকে যেতিয়া দেখে যে আপোনালোকৰ বেবীৰ মানে এক্টিভিটিজবোৰ অলপ কম হৈ আহিছে বা মানে বেবীটোৰ, এজ এ পেৰেণ্টছ আমি জেনেৰেলি গমেই পাই যাওঁ যে মোৰ বেবীটোৰ গাটো চাগে বেয়া হ'বলৈ ষ্টাৰ্ট কৰিছে বা এনেকুৱা, জেনেৰেলি পেৰেণ্টছৰ এইটো মানে এটা কোৰ্ডিনেশ্যন হয় যিটোত মানে গম পোৱা যায়। সো যেতিয়াই আপোনালোকে এইটো গম পাই যায় তেতিয়াই ইমিডিয়েটলি আপোনালোকে হোম ৰেমিডিজ যিখিনি হয় সেইখিনি ষ্টাৰ্ট কৰি দিব, চ' দেট কি হ'ব, বেবী একদম হাই লেভেললৈ যোৱাটো মানে ষ্টপ হৈ যায়। চ' সেইটো কাৰণে যেতিয়া আপোনালোকে দেখে বেবীয়ে ল' ফিল কৰিছে, অকণমান অকণমান চৰ্দি চৰ্দি ভাৱ এটা গম পাইছে বা অকণমান কাফ কাফ ভাৱ এটা গম পাইছে, ইমিডিয়েটলি হোম ৰেমিডিজ ষ্টাৰ্ট কৰি দিব। নম্বৰ ফাৰ্ষ্টটো হ'ল তাতে ষ্টীম। ষ্টীমটো জেনেৰেলি আপোনালোকে বেবীক টু টাইমছ এ ডে দিবই, যেতিয়াই আপোনালোকে এনেকুৱা দেখে বেবীৰ গাটো বেয়া হৈ আহিছে টু টাইমছ দিব, যিটোৱে বেবীৰ একচুৱেলি ৰেস্পিৰেটৰী ছিষ্টেমটো ভাল কৰে আৰু বেবীক একচুৱেলি বহুতখিনি ৰিলিফ কৰিব, যিকোনো নোজ ব্লকিঙে হওক বা কনজেশ্যনে হওক যিয়ে থাকে বেবীৰ সেইটোত বহুতখিনি হেল্প কৰিব। নম্বৰ ছেকেণ্ডটো হ'ল নেজিভিয়ান। নেজিভিয়ানটো আপোনালোকে মিনিমাম 4-5 টাইমছ এ ডে ইউজ কৰি থাকিব, ৰাতিপুৱা শুই উঠিলে নেজিভিয়ান দি দিব, যিটো চেলাইন ৱাটাৰ হয় সেইটো জাষ্ট টু ড্ৰপছ দি দিব, এটা এটা ড্ৰপ নাকত, চ' দেট কি হয় বেবীয়ে একচুৱেলি উশাহ লোৱাত খুব ভাল পায়, মানে ইনফেক্ট মানে ৰিলিফ ফিল কৰে, বহুতখিনি ৰিলিফ ফিল কৰে, যিটোৱে একচুৱেলি বেবীক মানে হেল্প কৰে। থাৰ্ডটো হ'ল মাষ্টাৰ্ড অইল মাছাজ, যিটো মিঠাতেলৰ মালিছ হয় সেইটো। মই অলৰেডি এইটোৰ ওপৰত এটা ভিডিঅ' কৰি থৈছোঁ। ইনফেক্ট মই ষ্টীম আৰু মানে ক'ল্ডৰ কেনেকৈ প্ৰিকশ্যন ল'ব পাৰি সেইটোৰ ওপৰতো মই ভিডিঅ'জ কৰি থৈছোঁ, আপোনালোকে যদি চোৱা নাই এতিয়াও গৈ কিনে চাব, আই এম শ্যৰ আপোনালোকৰ বহুতখিনি হেল্প হ'ব। চ' যিটো মাষ্টাৰ্ড অইল মাছাজ হয় তাতে আপোনালোকে নহৰু, আজৱাইন আৰু জাইফল দি কিনে গৰম কৰি কিনে মালিচটো দিব লাগে, স্পেচিয়েলি ভৰিৰ যিটো তলুৱা হয় তাতে দিব, হাতত দিব, ভৰিৰ তলুৱাটোত লগাই কিনে চক্স পিন্ধাই দিব, হাতত লগাই কিনে মিটেন্স পিন্ধাই দিব, যদি বেবীয়ে মিটেন্স নিপিন্ধায় তেতিয়াহ'লে হাতত একেবাৰে নলগাব, কাৰণ বেবীয়ে মুখত হাতখন দিব পাৰে। তাৰপিছত আপোনালোকে বেবীৰ চেষ্টত লগাব পাৰে বা বেবীৰ বেক চাইডে লগাব, স্পেচিয়েলি মাষ্টাৰ্ড অইল মাছাজটো আপোনালোকে যদি ৰাতি কৰে বহুত এফেক্টিভ হয়, তাৰে পিছত কাপোৰ পিন্ধাই শুৱাই দিব, বেবীয়ে বহুত ৰিলিফ ফিল কৰে আৰু যিবোৰ বেচিকেলি মিউকাছ আছে সেইবোৰ মেল্ট হৈ কিনে মৰ্ণিং ফ্লাছ আউট হৈ যায় থ্ৰু মোশ্যন। চ' সেইটো আপোনালোকে কৰিব পাৰে, উইচ ইজ এবছলিউটলি গুড, আৰু এইটো হোম ৰেমিডিটো যেতিয়াই আপোনালোকে দেখে বেবীৰ গা বেয়া হোৱা ষ্টাৰ্ট হৈছে তেতিয়াই ষ্টাৰ্ট কৰি দিব। চ' এইখিনিটো আছিল আমাৰ জেনেৰেল কেয়াৰ টিপ। এতিয়া মই ক'ম ফুডৰ ওপৰত। ফুডত বেচিকেলি আপোনালোকে আফটাৰ ছিক্স মান্থছ বেবীক কি ধৰণৰ ফুড খুৱাব পাৰে যে ইমিউনিটি বুষ্ট কৰিবৰ কাৰণে সেইটো আমি ক'ম। চ' নম্বৰ ফাৰ্ষ্টটো হ'ল বেবীক আপোনালোকে চুপ দিব পাৰে, 3 times এ ডে বেবীক চুপ দিব। যদি আপোনালোকে ভেজিটেৰিয়ান হয় তেতিয়াহ'লে ভেজ চুপত
আপোনালোকে গাজৰৰ স্যুপ দিব পাৰে, পালকৰ স্যুপ দিব পাৰে। পালকটো বেসিকালি বহুত বহুত ভাল হয় বেবীৰ কাৰণে। ইনফেক্ট আপোনালোকে ৰঙালাও যিটো কয় সেইটোৰো বেবীক স্যুপ বনাই কিনে দিব পাৰে। আৰু যদি নন ভেজিটেৰিয়ান হয় আপোনালোকে চিকেন স্যুপটোতো বহুতেই ভাল হয় বেবীৰ ইমিউনিটিটো বুষ্ট কৰিবৰ কাৰণে। সো আপোনালোকে চিকেন স্যুপো বেবীক দিব পাৰে। হট হট যেতিয়া ছাৰ্ভ কৰিব বেবীয়ে এনেই খাই কিনে খুব ভাল পাব। আর তারপিছত আপনাদেরকে বেবিক ড্রাই ফ্রুটস দিব পারে। ড্রাই ফ্রুটস বেসিক্যালি এনে কয় হোল ইয়ার আপনাদেরকে দিব পারে, বাট ইন উইন্টার্সত আপনাদেরকে ডেইলি বেসিসত দিব পারে, যেটুয়ে মানে বেবির প্রথমটো ভিতরের পৰা গরমটো আনিব। ড্রাই ফ্রুটসটো অলপ গরম হয় আর লগতে বেবির ওয়েট গেইনিংত বহুতখিনি সহায় করে। আর মানে বেসিক্যালি আপনাদেরকে ড্রাই ফ্রুটসটো পাউডাৰ কৰি কিনে অকণমান জাষ্ট ৰোষ্ট কৰি ল'ব, তাৰপিছত পাউডাৰ কৰি লৈ কিনে অ'টছত দিব, চেৰেলেকৰ লগত মিক্স কৰিব, যিকোনো আপোনালোকে মৰ্ণিং ব্ৰেকফাষ্ট দিয়ে সেইটোৰ লগতে দি দিব বেবীৰ। তো এনিৱেজ বেবীক মানে ড্ৰাই ফ্ৰুটছ খোৱাটো ব্ৰেইন চেল ডেভেলপমেণ্ট কৰে, চ' সেইটোৰ কাৰণে বহুত ভাল হয়। তাৰপিছত আপোনালোকে বেবীৰ ডায়েটত হিং, গাৰ্লিক, নহৰু যিটো কোৱা হয় আৰু হালধি, এই তিনিটা বস্তু বেবীৰ ডায়েটত এড কৰিব। হালধিটোতো সবেই জানে এনিৱেজ এইটোত ৰিচ এণ্টি অক্সিডেণ্ট আছে, যিটোৱে একচুৱেলি বেবীক বহুতখিনি সহায় কৰে বডিটোত এণ্টি অক্সিডেণ্ট আনিবৰ কাৰণে। আপোনালোকে হালধিটো খিচিৰিত দিব পাৰে, বা আপোনালোকে যদি দালি বনাইছে সেইটোত দিব পাৰে, অকণমান হালধি দি দিব। নহৰুটো সবেই জানে গৰম হয়, চ' বডিত গৰমটো আনে। তাৰপিছত আপোনালোকে হিং দিব পাৰে। হিংটো একচুৱেলি একদম অকণমান দিব, দিলে কি হ'ব বেবীৰ বডিটো ৱাৰ্ম কৰি ৰাখে। চ' এইকেইটা বস্তু আপোনালোকে বেবীৰ ডায়েটত ইউজ কৰিব, উইচ ইজ ভেৰি ভেৰি এফেক্টিভ আৰু বহুত হেল্প কৰে। সো এতিয়া মই কথা পাতো ভেজিটেবলস আর আপনাদের কি ফ্রুটস দিব পারে ডিউরিং উইন্টার বেবিক, সেটু আমি ক এইখিনি। বেসিক্যালি কি হয় সিজনাল, একচুয়ালি এনেকুৱা নহয় যে পার্টিকুলার ফ্রুটসটোয়ে দিব লাগিব, পার্টিকুলার ভেজিটেবলটোয়ে দিব লাগিব, তেনেকুৱা একো কথা নহয়। আর এনেকুৱাও নহয় যে মোৰ বেবি যদি বোলে ন মাহৰ হৈছে তো ন মাহত বেবিক এপল মানে এপেলে খুৱাব লাগিব, বা মানে নাচপতি মানে নাচপতিয়ে খুৱাব লাগিব, তেনেকুৱা হেনেকুৱা একো নহয়। বেসিক্যালি আপোনালোকে সিজনত সেই সিজনত যি মানে ফ্রুটস এভেলেবল হয় বা যি ভেজিটেবলস এভেলেবল হয় সেয়াই আপোনালোকে আপোনালোকৰ বেবিক দিব পাৰে। সো বেসিক্যালি ফ্রুটসত আপনাদের অ্যাপল দিব পারে, আপনাদের নাশপাতি দিব পারে, আপনাদের প্রমোগ্রানেট দিব পারে, অ্যাভোকাডো দিব পারে, ডেটস যেটু কয় খেজুর সেইটো দিব পারে, চিকু দিব পারে, তারপর অরেঞ্জ দিব পারে, কমলা টেঙা যেটু কয় আর অমিতা, এইকেইটা আপোনালোকে বেসিক্যালি ফ্রুটসত দিব পারে বেবীক, কারণ এইকেইটা ঠান্ডার দিনের সিজনাল ফ্রুটস হয়, সো যেটুয়ে বেবীর একচুয়ালি ইমিউনিটিটো বুস্ট করাত বহুতখিনি সহায় করব। ভেজিটেবলত আপোনালোকে দিব পাৰে কেৰেট দিব পাৰে, আলু দিব পাৰে, ব্ৰকলি দিব পাৰে, পালক দিব পাৰে, বিন দিব পাৰে, গাৰ্লিক টুটু ডেফিনেটলি এড কৰিবই লাগিব, তাৰপিছত আপোনালোকে মটৰটো দিব পাৰে আৰু ৰঙালাও। সো এইকেইটা মানে বহুত ভাল হয়, বেসিক্যালি সিজনেল ফ্রুট ভেজিটেবলস হয় যিটোৱে বেবীৰ বডিটোত ইমিউনিটিটো গেইন কৰাত বহুতখিনি সহায় কৰিব। সিরিয়ালসত বেসিক্যালি আপনাদের রাইস দিব পারে, হুইট দিব পারে, আপনাদের বার্লি দিব পারে, ওটস দিব পারে, সুজি দিব পারে। দালিয়াটো উইন্টার টাইমত অলপ অ্যাভয়েড করব, কারণ দালিয়াটো ইজিলি ডাইজেস্ট করবলে অকমান দিগদার হয় বেবীক। সো বাট আপনাদের আটা রুটি বনায় দিয়ক বেবীক, বা এনিথিং আপনাদের তার
অপজিটত আপোনালোকে যিটো আগেইন ভিটোৰে হয় সেইটো আপোনালোকে দিব পাৰে। সো যিটোৱে একচুৱেলি বেবীৰ ইমিউনিটিটো গেইন কৰাত বহুতখিনি সহায় কৰিব। তাৰ পিছত আপোনালোকৰ বেবী যদি 8 মান্থ প্লাছ হয় তেতিয়াহ'লে আপোনালোকৰ বেবীক আপোনালোকে এগটো ইন্ট্ৰডিউচ কৰি দিব পাৰে। 8 মান্থছৰ পৰা জেনেৰেলি এগটোতো দিবলৈ দিয়ে। এগটোৰ কিন্তু আপোনালোকে বগা পাৰ্টটো নহয়, ভিতৰৰ যিটো য়ক হয় সেইটো দিব টিল 1 ইয়াৰলৈকে, সো দ্যাট বেবীয়ে ডাইজেষ্ট কৰে। অকণমানৰ পৰা ষ্টাৰ্ট কৰিব, তাৰপিছত আপোনালোকে গোটেইটো দিব। একচুৱেলি এগটো আনাদাৰ বহুত বহুত বেছি প্ৰটিন থাকে যিটোৱে আগেইন বহুত হেল্প কৰে বেবীৰ বডিটো গৰম কৰি ৰাখে আৰু লগতে ইমিউনিটিটো যিটো হয় সেইটো বহুতখিনি ষ্ট্ৰং কৰি ৰাখে। সো সেইটোও একচুৱেলি বহুত ছাপৰ্ট কৰে বেবীক, মানে কমপ্লিট উইণ্টাৰ যিটো জাৰ্ণি হয় সেইটোত আপোনালোকৰ স্মুথলি যোৱাটো। তাৰপিছত আপোনালোকে মাছ আৰু চিকেন এইটো বেবীক 9 মান্থছৰ পৰা ইণ্ট্ৰডিউচ কৰাই দিব পাৰে। মাছত আপোনালোকে শিঙি মাছ হওক বা মাগুৰ মাছ হওক আপোনালোকে বেবীক দিব পাৰে, যিটো মানে ভালকৈ নৰসিংহৰ জোল বনাই। মোৰ অলৰেডি বহুত মাছত কেনেকৈ আপোনালোকে বনাব পাৰে, শাকেৰে, পালেং শাকেৰে কেনেকৈ বনাব পাৰে, এইবোৰ ভিডিঅ'ছ আছে, আপোনালোকে গৈ কিনে চাব। আই এম শ্যৰ আপোনালোকক হেল্প কৰিব। সো এনেকুৱাকৈও আপোনালোকে আপোনালোকৰ বেবীক দিব পাৰে। সো আই হোপ আপোনালোকৰ কমপ্লিট ভিডিঅ'টো চাই ভাল লাগিলে, আৰু যি আপোনালোকৰ যদি কিবা ডাউট আছে, কিবা যদি প্ৰব্লেম আছে, তো ডেফিনেটলি মোক কমেণ্ট বক্সত কমেণ্ট কৰিব, মই ডেফিনেটলি ৰিপ্লাই কৰিবলৈ চেষ্টা কৰিম সেইটোত। আৰু ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, যিমান নিউ পেৰেণ্টছ আছে সিহঁতৰ লগত ভিডিঅ'জবোৰ শ্বেয়াৰ কৰিব। আমি যিটো স্বীটি নন্দন জাৰ্ণি হয় এইটো বেচিকেলি যিমান নতুন পেৰেণ্টছ হ'বলৈ গৈ আছে বা নতুন পেৰেণ্টছ আছে সিহঁতলৈ যেন যায় সেইটোৰ কাৰণে যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব নকৰাকৈ চেনেলটো নাযাব। টিল দেন উই কাম, টেক কেয়াৰ, ষ্টে চেফ, ষ্টে এট হোম, বাই বাই।